আমাৰ দেশখনৰ চালা অৱস্থাটো বেয়া নহয়। কৰোণা, বানপানী চবে খাই দিছে। ক'ৰবাত ৰিফ্ৰেছমেণ্ট ফিল হ'ব লাগিছিল। গোটেই কেইটা বন্ধু লগ কৰি সুধোৱেই নেকি। আমাৰ নলবেৰীয়াকো মাতোঁ, ৰ ফোন কৰি চাওঁ মই চবকে। হে ব্ৰ, তুমি মোক ফোন কৰি মাতিছিলা, কিবা প্ৰব্লেম হৈছিল নেকি? কিয় বোলে ক'ৰ ফুৰিব যোৱাৰ কথা ক'লা? ফুৰিব যাব পাৰি, কিন্তু নলবেৰীয়াক মাতি দিওঁ নেকি ফোন কৰি? সি গম পাব ভাল ভাল ক'ত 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 লোকেশ্যন আছে, ডেষ্টিনী আছে, তাক ফোন কৰি মাতি দিওঁ। মোৰ তাতে নাম্বাৰটো আছে, ৰবা ফোন কৰোঁ। হেল্ল', ক'ত আছা তুমি? এই ইয়াৰ ঘৰতে আহাচোন, আমি এটা লোকেশ্যন এটা দিছি, মানে ফুৰিব যাব লাগে, তুমি জলদি আহা, আমি ৰখি আছোঁ। ই আৰু মই ইয়াতে ইয়াৰ ঘৰতে আছোঁ, কি তুমি জলদি আহা, কি আমি ৰখি আছোঁ, আহা ইয়াতে, আহা গোটেই লগ কৰিম, আহা। ফোন কৰিলা? কি কৈছে সি? আহিছোঁ বুলি কৈছে। আচ্ছা আচ্ছা, ঠিক আছে, অলপ দেৰি ৰখিলোঁ ন? কিমান দেৰি মানে কৈছে? আচ্ছা ঠিক আছে, অলপ দেৰি ৰখিলোঁ তেতিয়াহ'লে। ঠিক আছে। আৰু কি আ, তুমি মাতিছিলা মোক? সেয়া কাম আছিল তোমাৰ? এই তোহোন ফোন কৰাৰ পিছতে মই পণ্টা ভাত কাটা দি ফজলুকটো দি এই কেইটামান ভাত খাইছোঁ আ, তুমি ফোন কৰা ইয়াৰ কাম আছিল নেকি কচোন? এই আজি মই দিনটো উকাৰে দে, ফজলুক দি ভাত খাইছোঁ না, মানে পেটটো ভৰি দিছি, পণ্টা ভাত খাইছোঁ, তুপটি যতনীয় লাগিছে অলপ দা, তোমাৰ কচোন কিয় মাতিছিলা তোহোন মোক? এই ফুৰিব চুবা যাবা নেকি ক'বা? মই ফোন কৰাৰ কথা কৈছিলা কিয় ফুৰিব যাম বুলি। ফজলুক, পণ্টা ভাত, কি তাৰমানে এইবিলাক, মানে ফজলুক কি বস্তু এইবিলাক? আমিতো এইবিলাক দেখা পোৱা নাই কোনোদিনো। তুমি জানা নেকি কি এইবিলাক কি বস্তু? নাই নাই, মইতো নাজানো, মই প্ৰথমবাৰ শুনিছোঁ এইবিলাক। ফজলুক, পণ্টা ভাত, নাজানো দা, তুমি কচোন, তোমাৰ মানে কি মানে এইটো, মানে আমি প্ৰথমবাৰ শুনিছোঁ, তোমাৰ মতে দিয়ে কচোন কি কি বস্তু এইকেইটা? ফজলুকৰ কথা নাজান, জলকীয়া, জলকীয়া পণ্টা ভাত, মানে পানী দিয়া যোনটো, পাইণ্ডা যোনটো ভাত, সেইটো হ'ল পণ্টা ভাত, বুজিছ তোন? দাচোন কওঁ, মই এতিয়া কিয় ফোন কৰিছিলা তোন? সেইবিলাক ফুৰিব যাওঁ, মানে কেনেহান জেগা লাগে তোহা ফুৰিব যাওঁ, মই কচোন। সেইবিলাক মানে কৰোণা চৰোণাবোৰে দি এইবোৰ মানে আমাৰ মানে মাছটো একদম বেয়া হৈ গৈছে, আমি ক'ত ফুৰিব যাব লাগিছিল, এনেকুৱা এটা ভাল জেগা কোৱাচোন যাতে মানে মানে য'ত মানে তোমাৰ ইনাৰ হেপিনেছ, ইনাৰ পিচ পোৱা যায়, এনেকুৱা ভাল জেগা কোৱাচোন, আমি ক'ত ফুৰিব যাব, তুমি জানা, সেইকাৰণে মই তোমাক সুধিছোঁ, কোৱাচোন ক'ৰবাত জানা যদি সেনেকুৱা কৰি, নে কি কোৱা হে বন্ধু? তুমি ঠিকে কৈছা বন্ধু, এনেকুৱা এটা জেগা লাগিছিল য'ত আমাক মানে ইনাৰ পিচ পোৱা যায়, মানে মনৰ শান্ত পোৱা যায়, এনিমেল হাজবেণ্ডেৰী যে বোলা বস্তুটো, এনিমেল হাজবেণ্ডেৰী বুলি বস্তু সেইটো থাকে, আমি তেনেকৈ ক'ত ফুৰিব যাব ভাল হ'ব কোৱাচোন, য'ত গৰু চৰু থাকে, তুমি ভালকৈ জানিবা, নলবাৰীত থাকা, তুমি কোৱাচোন ক'ত ফুৰিব গ'লে আমি ভাল হ'ব। তহঁত ফুৰিবই যাবা তাৰমানে, এনিমেল হাজবেণ্ডেৰী, মানে পশু পক্ষী থকা জেগা লাগে, তোহোন ইমান জেগা বেছি ভাল নালাগে, আমাৰ মহিমাৰা পুখুৰী, মহিমাৰা পুখুৰীত যাওঁ তহোন, তাতে গৰু, গছ, খেতি পথাৰ চব পাবা তুমি, ইয়াতে যি লাগে, তই মহিমাৰা পুখুৰীত যাওঁ তহোন ফুৰি আহ, তাৰপৰা ভাল জেগা যোৱাখিনি, কিবা প্ৰব্লেম হ'লে মোক ফোন কৰি দিবা, অসুবিধা চসুবিধা হ'লে তহোন তাকে যাওঁ, তহোন তাকে গ'লে যোৱাৰ ভাল হ'ব, বুঝা না, তাকে যাওঁ, এনজয়মেণ্টো পাবা তহোন, কিন্তু দা হ'ব দা, মোক ক তোন যোৱা কি বস্তুটো ভাল, কিন্তু জেগাখিনি ভাল দা, আমাৰ নলমাৰী মহিমাৰা পুখুৰীটো একদম বিখ্যাত জেগা, তাতে তুমি একলেনৰ নিচিনা পানীত সাঁতুৰিব পাৰিবা, পানীখিনি ইমান ভাল পানী, তাৰপৰা আৰু তাৰমানে তুমি তাতে ফ্ৰেছ ফ্ৰেছ বস্তুকে ধৰাবা, যেনেকৈ গৰুৰ গোবৰ চবৰ চবৰ তোমাৰ গৰুৰ মূ চব পাবা তুমি তাতে দেখাৰ কাৰণে, তুমি তাতে যাব পাৰা, একদম পূৰা সুন্দৰ জেগা, ইমান ভাল জেগা, ইমান ইমান ধুনীয়া বস্তু হৈছে বন্ধু, কি কোৱা আমি তাতে যাব লাগিব নে কি, তোমাৰ মতে কি কোৱা, যাবা নে তাতে? তাতে গ'লে ভাল হ'ব চাগে, এবাৰ যাই চাই আহোঁ আমি, কি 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 ক'লো, মহিমাৰা পুখুৰী, তাতে যাই আমি চাই বন্ধু, নে কি কোৱা? বন্ধু তুমি ঠিকে কৈছা, আমি এইবাৰ মহিমাৰা পুখুৰী চাই আহোঁ, নে কি কোৱা, বা আহি কিনে আমি জনাম কেনেকুৱা লাগে, দিয়া ঠিক আছে, ধন্যবাদ তুমি এইখিনি কোৱাৰ কাৰণে, আমি যাই কিনে এবাৰ মহিমাৰা পুখুৰী চাই আহোঁ। বঢ়িয়া বন্ধু, তোমালোক দুটাই যোৱা, চাই আহা, কিবা প্ৰব্লেম হ'লে মোক ক'বা, তোমালোকে যাই কিনে ঘূৰি আহি কিনে মোক ক'বা কেনেকুৱা মেণ্টেল, কেনেকুৱা ভাল লাগে তোমালোকৰ, ঠিক আছে? দিয়া বাই, তোমালোকে যাবা দেই। বন্ধু আমি যাওঁ, যাই কিনে তোমাক আহি কিনে আমি ক'ম দে কেনেকুৱা লাগে, দিয়া দিয়া বাই বাই। ইয়ে ইয়ে আমি যাম মানে মহিমাৰা পুখুৰীত ফুৰিবা, ইয়ে
দিয়া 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 বাই বাই তোমালোকে তোমালোক আমি ই আৰু মই যাওঁ আমি আহিম তোমাক কম দিয়ে ঠিক আছে দিয়া বাই বাই